नमस्कार বন্ধুসকল আজি আপোনাৰ মাজত আৰু এটা নতুন ভিডিঅ লৈ মই দিনিছলাম আপোনাৰ ওচৰত আগবাঢ়ি আছো আমাৰ লগত সাথীবোৰ একচুৱেলি বহুত দূৰৰ পৰা দাদা কেইজনমান দাদা এজন আহিছে মোৰ তাত তো লক্ষীমপুৰৰ পৰা তো দাদাজনৰ মোৰ পৰা অলপ জানি পৰিচয়টো জানিলাম দাদা নমস্কাৰ নমস্কাৰ আপোনাৰ নামটো কি মোৰ নাম বিপুল দত্ত হয় লক্ষীমপুৰ আজাদত মোৰ ঘৰ হয় আপোনাৰ পৰা সাবলৈ নিবলৈ আহিলোঁ হয় আপোনাৰ পৰা বিশ্বাসটো আছে এখানে মই আপোনাৰ পৰা নিবলৈ আহিলোঁ আৰু সাবলৈটো ভালে পাইছোঁ বাৰু হয় ভালে পাইছে ন তো আপোনাৰ প্লেনিংটো কি অলপ কব মানে ভালে প্লেনিংটো মানে এনেকুৱা ধৰণৰ মই প্ৰথমতে এটো বিদায় হিচাপে লৈছোঁ হয় ফল সাবলৈ বাৰু হয় মই অলপ বেছি কেনিম বুলি আছিল কিন্তু কিবা এটা অসুবিধাত অলপ মই এটাই লৈ গৈছোঁ হয় নেক্সট টাইম মই ভাবিছোঁ যে সাবলৈ আপোনাৰ পৰা অলপ সৰহকৈ লৈ যাম হয় হয় লক্ষীমপুৰলৈ লৈ যাম হয় আৰু কোনোবা যদি আমাৰ ভাই ভণ্ডে বিচাৰে লক্ষীমপুৰৰ পৰা মোৰ পৰা ল'বও পাৰিব বা মই নিজেও পুহিম এনেকুৱা এটা মোৰ প্লেন আছে বাৰু তো আপোনাৰ কোনোবা যদি দাদাক সাপোর্ট কৰিব বিচাৰে তেতিয়া সাপোর্ট কৰিব পাৰে দাদা আপোনাৰ নাম্বাৰটো কৈ দিবছোন মোৰ নাম্বাৰটো হৈছে 985938604 হয় কোনোবা যদি বিচাৰে কেতিয়াবা তেতিয়া মোৰ কণ্টেক্ট কৰিলে মই কিবা এটা সুবিধা কৰি দিম মানে বিশেষকৈ আমাৰ ধেমাজি লক্ষীমপুৰ এনেকুৱা ধৰণৰ মানুহখিনি ইয়াৰ পৰা নিবলৈ বৰ সাহস নকৰে বহুত দূৰ হৈ যায় হয় হয় দূৰ হয় মই তেওঁলোকৰ কাৰণে সেইখিনি মানে সুবিধা কৰি দিম আৰু হয় হয় তো আপোনাৰ যিমানখিনি সাপোর্ট লাগে মোৰ পৰা পাব হা আৰু লক্ষীমপুৰ ধেমাজি বহুত মানুহে মোক ফোন মাৰে কিন্তু আহোঁতে বহুত প্ৰব্লেম হয় সেইকাৰণে মই সিহঁতক ক'ব কিন্তু সুবিধা কৰি দিম হয় হয় লক্ষীমপুৰ ধেমাজি মানুহখিনিৰ কাৰণে মই সুবিধা কৰি দিম নিশ্চয় নিশ্চয় বাৰু লগতে ডিব্ৰুগড় হয় যোৰহাটলৈকে আৰু ইফালে আপোনাৰ বিশ্বনাথ আৰু আমাৰ শোণিতপুৰলৈকে ইমানখিনি মানুহ আছে তেওঁলোকে যদি তেওঁলোকক অলপ সুবিধা এটা কৰি দিম আৰু হয় হয় মই যিহেতু আপোনালোকৰ কণ্টেক্টটো থাকিব বা কিবা হেৰি থাকিব আৰু সিহঁতক কিবা এটা কমতো পাব না যিমানখিনি পাব সেইখিনি আমি যিমানটো কৰি দিম কাৰণ আমি অসমত কিবা এটা কৰিবলৈ বিচাৰোঁ আৰু হয় গতিকে সবকে আমি কম্পিউটাৰ মতে কিবা এটা কৰি পেলাই অসমত যদি অকণমান কিবা এটা উন্নতি কৰিব পাৰোঁ ভাল লাগে আৰু হয় হয় নিশ্চয় মানে মই মানে আশীৰ্বাদ কৰোঁ আপোনাক যাতে আপোনাৰ ফাৰ্মটো সাকচেছ হয় ঠিক আছে বাৰু আপুনি বেলেগক সহায় কৰিব পাৰে তাৰে কামনা কৰিলোঁ আৰু মই অকণমান ছাগলীটো দেখাই দিব খুজি আছোঁ ছাগলীটো এইটো এটা এইটো এটা বিটেলৰ সৰু বাচ্চা হয় এইটো হ্যাঁ আদান্ত হয় কোৱালিটি বহুত ভাল নাম্বাৰ ওৱান কোৱালিটি আছে হোৱাইট আইচত আছে কালাৰটো বহুত ভাল আছে তো বন্ধুসকল এনেকুৱা ছাগলী যদি আপোনালোকে অৰ্ডাৰ কৰিব খোজে তেতিয়াহ'লে মোৰ লগত কণ্টেক্ট কৰিব পাৰে মোৰ নাম্বাৰটো দিয়া থাকিব তো অতি মানে কম খৰচৰ ভিতৰত আপোনালোকে ফাৰ্মিং ষ্টাৰ্টিং কৰিব খুজিছে কিছুমান বাৰু তিৰোতা মানুহ আছে বা ষ্টুডেণ্ট আছে তো সিহঁতে ফাৰ্মিংটো ষ্টাৰ্ট কৰিব আৰু ইয়াতে এটা কাউণ্টাৰ আছে এইটো গম পায় মই ইয়াৰ পৰা নেপিয়াৰ ঘাটো পঠাওঁ আৰু ছাগলীটো কেতিয়াবা আজি ফাৰ্ষ্ট টাইম পঠাই আছোঁ ছাগলীটো ইয়াৰ পৰা নপঠাওঁ আৰু কিন্তু ছাগলীটো ল'ব বিচাৰে আপোনালোকে গাড়ী লৈ আহিব লাগিব নহ'লে অলপ প্ৰব্লেম হয় মানে নাইট চুপাৰত ইয়াৰ পৰা যিবিলাক নাইট চুপাৰ যায় তো ইয়াতে পূৰা বুকিং হৈ যায় সেইকাৰণে মানে ইয়াৰ পৰা নিবলৈ বহুত টান হয় তো আপোনালোকে বহুতে মোক কমেণ্ট কৰি থাকে দাদা বেলেগে দেখোন পঠাই আছে কিন্তু বেলেগে পঠাব পাৰি সিহঁতৰ গাড়ীবিলাক খালী থাকে মই কাউণ্টাৰৰ লগত কথা পাতিছিলোঁ কিন্তু সিহঁতৰ গাড়ীবিলাক খালী থাকে সেইকাৰণে সিহঁতে লৈ যাব পাৰে তো আজি এইখিনি যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'